Hello students, মই তোমালোকৰ মাজত আজি বহুত ইম্পৰ্টেণ্ট ভিডিঅ' মানে এইটো কি গাইডেন্সৰ আজি সেকেন্ড ডে মই এনেকৈ ডেইলি ভিডিঅ' আপলোড কৰি যাম তোমালোকে ভিডিঅ'বিলাক চাই পিনি নিজৰ পঢ়াৰ লগত সেইটো বস্তু মিলাই গৈ থাকিবা তো আজি মই তোমালোকৰ হাফ ইয়াৰলিৰ কাৰণে যিহেতু অলম'ষ্ট 60 ডেজ আছে সেই 60 ডেজ আমি মষ্ট কেনেকৈ মানে বহুত ভালকৈ ইউজ কৰিব পাৰোঁ আৰু সেই ইউজ কৰি পিনি ভাল ৰিজাল্ট এটা কৰিব পাৰোঁ তাৰে বিষয়ে মই লৈ কথা পাতিম তোমালোকৰ ছায়েন্সৰ ছাবজেক্টৰ যিটো চিলেবাছ আছিলে সেই চিলেবাছটো তোমালোকৰ আগৰ ফাৰ্ষ্ট ইউনিট টেষ্টৰ চেপ্টাৰ্ছো আছে ফাৰ্ষ্ট ইউনিট টেষ্টৰ চেপ্টাৰ্ছবিলাক বহুতে চাগে অকণমান চাই থৈছে গতিকে তোমালোকে নতুন চেপ্টাৰ্ছ ষ্টাৰ্ট দিয়াটো বেছি ভাল এতিয়া আৰু সেইখিনি চেপ্টাৰ মানে এক্সামৰ আগে আকৌ চাই ল'লে মানে তোমালোকৰ হৈ যাব গতিকে তোমালোকক আজি মই বহুত ইম্পৰ্টেণ্ট মেথড ডেট ইজ ট্ৰেকশ্বীট এটা কেনেকৈ বনাব লাগে ছাবজেক্টৰ সেই ছাবজেক্টটো তাৰপিছত কিমান পঢ়িলা কি কৰা ট্ৰেক ৰাখিব লাগে তো কালি মই গ্ৰুপটোতো মই এটা স্ক্ৰীনশ্বট দিছিলোঁ তোমালোকক মই ট্ৰেকশ্বীটৰ সেইটো তোমালোকে নিজৰ কপিত বনাবা আৰু আজি মই এতিয়া ইয়াত দেখাম কেনেকৈ তাক ইউজ কৰিব লাগে কম্পিউটাৰ স্ক্ৰীণত মই দেখাম তোমালোকক চ' আজি মই ছায়েন্স ছাবজেক্টটো লওঁ আৰু আজি পৰাই তোমালোকে ষ্টাৰ্ট কৰিবা বস্তুখিনি পঢ়িবলৈ আৰু কালিৰ ভিডিঅ'টো মই তোমালোকক অকণমান অডিঅ' বুকৰ কথা কৈছিলোঁ চেপ্টাৰ ৰিডিঙৰ কথা কৈছিলোঁ গতিকে চেপ্টাৰ ৰিডিংখিনি বহুত ইম্পৰ্টেণ্ট হয় সেইখিনি ফ'ল' কৰিবা তো এতিয়া মই তোমালোকক মই ছায়েন্সৰ ট্ৰেকশ্বীটটোৰ কথা দেখাই লৈছোঁ ঠিক আছে অ'কে চ' ইয়াত তোমালোকে চাব পাৰা ছায়েন্সৰ প্ৰগ্ৰেছ ট্ৰেকশ্বীট এটা বনাইছোঁ য'ত তোমালোকে ইয়াত নিজৰ নাম ক্লাছ আৰু এইটো মানে এটা ফৰ্মেট আৰু তোমালোকে এনেকৈ বনাই ল'ব পাৰা চ' এটা ৰোড মেপ ফৰ এক্সাম্পল ছায়েন্স ছাবজেক্টটো তোমালোকে পঢ়িবলৈ কি কৰিব লাগিব চোৱা এটা ছাইডে থাকিলে তোমাৰ চেপ্টাৰ নেমখিনি হয় নাই চেপ্টাৰ নেম তাৰপিছত সেই চেপ্টাৰটোক তুমি চেপ্টাৰ ৰিডিং কেইবাৰ কৰিলা ঠিক আছে মই এবাৰ ইয়াত দেখাই দিছোঁ বুজি পাইছা চেপ্টাৰ ৰিডিঙৰ কাউণ্টটো ইয়াত ৰাখি দিলা তাৰপিছত তাৰে তুমি ভিডিঅ' লেকচাৰ চালানে নাই চোৱা ঠিক আছে এতিয়া বহুতে ভিডিঅ' লেকচাৰৰ মিনিংটো ইয়াত অকল ভিডিঅ' লেকচাৰে নহয় তোমালোকে তাৰ জেগাত ধৰি লোৱা কোনোবা টিচাৰ্ছৰ পৰাও পঢ়িলা বোলে কিছুমানে স্কুলতো বুজি পাই গ'লা বা তোমালোকে চেপ্টাৰটো মানে বুজি পোৱা আল্টিমেটলি আণ্ডাৰষ্টেণ্ডিং ঠিক আছে তো ভিডিঅ' লেকচাৰ তাৰপিছত আহিলে তোমাৰ তাৰ নোটছ বনালে নে নাই বনোৱা হয়তো তুমি ভিডিঅ' লেকচাৰ চাই নোটছ বনাই ল'ব পাৰা বা স্কুল টিচাৰ্ছ বা য'ৰ পৰাই নহওক বা কোনোবাই ৰেডিমেড নোটছো কিনা তো সেইটো এটা হৈ যাব ঠিক আছে নোটছ বনাবা নিজে পঢ়ি পিনি তাৰপিছতে সেই চেপ্টাৰটোৱে MCQ প্ৰেক্টিছ কৰিলা নে নাই কৰা ঠিক আছে অলম'ষ্ট 100+ MCQ প্ৰেক্টিছ কৰি ল'ব লাগে য'ৰ পৰা পোৱা ঠিক আছে আমাৰ প্ৰজ্ঞান স্মাৰ্ট কুৱেশ্যন বেংকতো MCQ আছে চবেই জানাই ঠিক আছে তাৰপিছত আহি গ'ল তোমাৰ কুৱেশ্যন বেংক ঠিক আছে সেইটো চেপ্টাৰৰে তোমাৰ এটা কুৱেশ্যন বেংক এটা মানে আমিও কুৱেশ্যন বেংকটো বাৰু লঞ্চ কৰিম বহুত দিনৰ কেইদিনমানৰ পিছতে লঞ্চ কৰি আছোঁ বাট তেতিয়ালৈকে তোমালোকে কুৱেশ্যন বেংক এটাটো কৰিব লাগিব তো সেই কুৱেশ্যন বেংকটো তোমাৰ হ'ব পাৰে তোমালোকৰ বুকৰ পিছফালৰ যিবিলাক এক্সাৰচাইজ অ'কে এক্সাৰচাইজবিলাকো হ'ব পাৰে অ'কে হ'ব মই এনেকৈ কৈ দিছোঁ অ'কে চ' এক্সাৰচাইজ হ'ব পাৰে ইনটেক্স কুৱেশ্যনছখিনিও হ'ব পাৰে বা কুৱেশ্যন বেংক এটা বোলে মাৰ্কেটৰ পৰা কিনি ল'লা সেয়াও হ'ব পাৰে ঠিক আছে বাট চাবা যে এতিয়াৰ পেটাৰ্ণৰ লগত মিলে নে নিমিলে বাট কুৱেশ্যন বেংক এটা কৰিব লাগিব সেইটো চেপ্টাৰৰ ঠিক আছে অলম'ষ্ট 50 বা 100+ কুৱেশ্যনছ তোমালোকে সেইটো চেপ্টাৰ কৰিব লাগে ঠিক আছে অ'কে চ' তেনেকৈ বনাই ল'লা ঠিক আছে তো বনাই লোৱাৰ পিছত তোমালোকে কি কৰিবা ট্ৰেক কৰি যাবা যে আজি দেখিলা মই ষ্টাৰ্ট কৰিছোঁ বোলে মই তোমালোকক ঠিক আছে তোমালোকৰ চিলেবাছটো মতে এতিয়া আচ্ছা মই চিলেবাছটো এতিয়া নেদেখাওঁ চিলেবাছটো তোমালোকৰ মুঠতে পিৰিয়ডিক ক্লাছিফিকেশ্যনো আছে ঠিক আছে সেইটো চবেই জানা আৰু কেনেবাকৈ যদি মোক ফ'ল' কৰিবও পৰা নাই তোমালোকে নিজৰ মতে নিজৰ চেপ্টাৰছো ভৰাই ল'ব পাৰা ঠিক আছে তো আমি ডে' টু যিহেতু মই কালি পৰহি এনেকৈ ভিডিঅ'ছ দি গৈ থাকিম গতিকে ছায়েন্সটো মই আজিৰ পৰা ষ্টাৰ্ট কৰিছোঁ ঠিক আছে তো ইয়াত মই প্ৰগ্ৰেছটো ট্ৰেক কৰি গৈ থাকিম তোমালোকেও নিজৰ কপিত কৰিব পাৰা যোনে মোক ফ'ল' কৰি যাবা তাহাঁতৰ ট্ৰেকটো ইয়াতে ৰেকৰ্ডেড থাকিব ঠিক আছে তো পিৰিয়ডিক ক্লাছিফিকেশ্যনো আমি আজি ষ্টাৰ্ট কৰিম আৰু পিৰিয়ডিক ক্লাছিফিকেশ্যন চেপ্টাৰটো তোমালোকে ফাৰ্ষ্ট কি কৰিবা ৰিডিং মাৰা ঠিক আছে ইয়াত 3 ৰিডছ মই লিখিহে ৰাখিছোঁ কিন্তু একচুৱেলি এইটো 10টাটো মিনিমাম হ'বই লাগে ঠিক আছে এটলিষ্ট মিনিমাম মানে 10টা হ'ব লাগে মিনিমাম 10 অ'কে মিনিমাম 10 কৰিবা তোমালোকে তাতকৈ মানে কম হ'লে বেয়া হ'ব চ' ইয়াত তোমালোকে 10টাৰ ভিতৰত এটলিষ্ট তোমালোকে চেপ্টাৰৰ 3টা ৰিডিং আজি মাৰি থৈ দিবা ঠিক আছে 3টা ৰিডিং আজি মাৰি দিবা তাৰপিছতে ভিডিঅ' লেকচাৰ্ছটো তোমালোকে ইউটিউবৰ পৰা বা যদি মানে যেনেকৈ নহওক আৰু তোমালোকে মুঠতে চেপ্টাৰটো আণ্ডাৰষ্টেণ্ড কৰিব লাগে তো মই এইটো বস্তুত আজি টিক মাৰ্ক কৰি দিছোঁ ঠিক আছে যে তোমালোকে কি কৰিবা আজিৰ ডেটত আজি কি হয় 21 অ'কে আজি হৈ গ'ল তোমাৰ 21 জুলাই অ'কে 21 জুলাই ট্ৰেকশ্বীট হয় এইটো তো তাত তোমালোকে কি কৰিবা চেপ্টাৰ ৰিডিংটো তোমালোকে 3বাৰ কৰিবা পিৰিয়ডিক ক্লাছিফিকেশ্যন অফ এলিমেণ্টছৰ তাৰপিছত ভিডিঅ' লেকচাৰ চাই ল'বা ইউটিউবৰ পৰা চাই ল'বা বিচাৰি পিনি অকণমান তাৰপিছতে যিটো পঢ়িবা বা ভিডিঅ' লেকচাৰ চাবা তাৰে তোমালোকে নোটছ বনাবা ঠিক আছে
নোটছ বনাবা তো আজি গোটেইখিনিতো কৰিব নালাগে তোমালোকে 3টা ৰিডিং মাৰা ভিডিঅ' লেকচাৰ্ছটো চোৱা আৰু তোমালোকে নোটছটো বনাব নালাগে আজি ঠিক আছে আজি মাত্ৰ ইমান এই দুটা কাম কৰি যোৱা তোমালোকে এনেকৈ আমি ডেইলি মই দি যাম তোমালোকে সেইমতে কৰি গৈ থাকিবা ঠিক আছে চ' সেইটোৱে আজিলৈ এনেকৈ মানে এটা ট্ৰেকশ্বীট বনাই পিনি তাক আমি কিমান পঢ়িলোঁ কোনটো চেপ্টাৰ কিমান পঢ়িলোঁ ৰেকৰ্ডেড থাকিব আৰু শেষলৈকে মানে আমি এক্সামৰ আগে আমি চাব পাৰিম যে কোনবিলাক চেপ্টাৰ আমি কিমান ইনপুট দিলোঁ গোটেই বছৰটো নহ'লে এনেকুৱা হৈ যায় এক্সামৰ আগলৈকে আমাৰ একো মনত নাথাকে এনেকুৱা লাগে যে আমিতো একোৱেই নপঢ়িলোঁ গোটেই বছৰ তো তেনেকুৱা হ'ব নালাগে নিজৰ এটা কনফিডেন্সো বুষ্ট হয় এনেকৈ যেতিয়া ট্ৰেকশ্বীট এটা বনাই ল'বা আৰু এটা ডিচিপ্লিন মেইনটেইন হয় ঠিক আছে চ' হোপ আজিৰ ভিডিঅ'টো তোমালোকে ফ'ল' কৰিবা কালি মই আকৌ আনিম ইয়াৰ পিছৰ টাস্কখিনি মই তোমালোকক দি যাম আৰু কিবা যদি ডাউটছ থাকে তোমালোকে কমেণ্ট ছেকশ্যনত অকণমান ফিল আপ কৰিবা সুধিবা অলপ ইণ্টাৰেকশ্যন কৰিবা মোৰ লগত যি সুধিব মন গৈছে সেয়া কথাই সুধিবা ঠিক আছে মই ছায়েন্স মেথছ ছ'চিয়েল আৰু ইংলিছ এই 4টা ছাবজেক্টৰ এনেকৈ মেণ্টৰশ্বিপ লৈ আনিম তোমালোকে জাষ্ট মোক ফ'ল' কৰি গ'লেই হ'ল যদি তোমালোকৰ ছাবজেক্টবিলাক টিউশ্যন টিচাৰৰ ওচৰত বা স্কুলত বেলেগ চলি আছে তোমালোকে সেইমতে এডজাষ্টটো কৰি ল'ব পাৰা আৰু সেইটো কাৰণে নিজৰ ট্ৰেকশ্বীট এটা বনাই ল'বা তাৰ কাৰণে বাট ভিডিঅ'ছখিনি ফ'ল' কৰি গৈ থাকিলে এটা আইডিয়া পাবা এটা মমেণ্টাম পাবা আৰু কমেণ্ট ছেকশ্যনত মানে ভৰ্তি কৰি দিলে কি হ'ব তোমালোকে ষ্টুডেণ্টছৰ এই ইনস্পিৰেশ্যনবিলাক দেখিবা যে আমুক ষ্টুডেণ্টছে ফ'ল' কৰি আছে চ' এটা কমিউনিটি বনাওঁ আমি ঠিক আছে এটা পঢ়াৰ কমিউনিটি য'ত আমি পঢ়া কথা ডিছকাছ কৰিম আৰু কেনেকৈ পঢ়িব লাগে তাৰ প্ৰডাক্টিভিটিৰ কথা ডিছকাছ কৰিম অ'কে চ' থেংক ইউ ভেৰি মাছ